মঙ্গোলিয়া বৰত বাঘৰ আতংক। বাঘৰ সন্মুখত এগৰাকী মহিলা, কথম পি প্ৰাণ ৰক্ষা মহিলাগৰাকীৰ। উল্লেখ্য যে বিগত কেইবাদিনো ধৰি কলিয়াবৰত অব্যাহত আছে বন ৰজাৰ আতংক। বন ৰজাৰ মুক্ত বিচৰণ চলি আছে কলিয়াবৰৰ শিলঘাট অঞ্চলত। কেইবাটাও ঢেকীয়াপতীয়া বাঘৰ উপস্থিতি দেখা পাইছে বন বিভাগ আৰু স্থানীয় ৰাইজে। বৃহস্পতিবাৰে সন্ধিয়া এটা বাঘৰ সৈতে মুখামুখি হয় এগৰাকী মহিলা। মহিলাগৰাকীৰ ঘৰ কলিয়াবৰ চাহ বাগিচাৰ লালডেঙাত। পাৰ্বতী কল নামৰ মহিলাগৰাকীয়ে বৃহস্পতিবাৰে সন্ধিয়া ঘৰৰ বাহিৰৰ মুকলিত গা ধুই থাকোঁতে সন্মুখতে ওলাই আহি এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। মহিলাগৰাকীয়ে সন্মুখত বাঘ দেখি ভয়ত ত্ৰস্তমান হৈ দৌৰিব লওঁতেই বন ৰজাৰ সন্মুখতে পৰে মহিলাগৰাকী। স্থানীয় ৰাইজৰ চিঞৰ বাখৰত বাঘটোৱে মহিলাগৰাকীক কোনো আক্ৰমণ নকৰাকৈ সেই ঠাইৰ পৰা আঁতৰি যায়। অৱশ্যে উক্ত ঘটনাটোত মহিলাগৰাকীয়ে হাতত সামান্য পৰিমাণে আঘাত পায়। এই সন্দৰ্ভত বন বিভাগে কোনো খবৰ নোলোৱাত ৰাইজে অসন্তুষ্টি প্ৰকাশ কৰে, লগতে অঞ্চলটোত ঘূৰি থকা বাঘকেইটাক খেদি পঠিওৱাৰো দাবী জনায় স্থানীয় ৰাইজে। ঘৰৰ ওচৰতে, তাৰপিছত মই কামৰ পৰা আহিছিলোঁ, গা ধুই আছিলোঁ, গা ধুতে পিছপিনে বাঘ থিয় হৈ আছিলে, যেনেকৈ উভতি চালোঁ বাঘ আছিলে, বাঘ মোৰ পিনে আহি আছিলে, যেন তেন মই পৰিলোঁ পিছল খাই। তাৰপিছত ফাতৰি বাগৰি মই ভিতৰত সোমালে আমাৰ কৈছোঁ বাঘ আহিছে বাহিৰৰ পৰা ভিতৰত নোলাব। তাৰপিছত বাঘ মোৰ পিনে পৰা আহি আছিলে, ইমান ৰাইজক মানুহ চিঞৰিছোঁ, চিঞৰি আৰু ৰাইজে আহিছে খেদিলে, তাৰপিছত বাঘটো গৈছে। বাঘটো হল এইটো দুমাহমান হল ওলোৱা। আমাৰ ঘৰত ঘৰত কোনো নাছিলে, বান্ধা আছিলে গৰু, পানী খাব গৈছিলোঁ, খুৱাব গৈছিলোঁ 12টামানত, তেতিয়া দুটাই ধৰি লৈ গ'ল। আছে 10টা 9টামান আছে এনেকৈ বাঘ, খালি হাতী লৈ লৈ ঘূৰে, আমাৰ বাগানত নোসোমায় মানুহ ফৰেষ্টাৰকেইটাই।